আচ্ছা কি কৰিছ প্ৰথম হেয়াই কওকচোন এইটো মোৰ তাৰমানে ফেভৰিট ৱেপন যেতিয়া মই নতুনকৈ বিয়া হৈছো আগতে মাৰ লগত কিচেনত একেবাৰে হেল্প কৰা নাছিলো এই পিঁয়াজ কাটিলে হাতবিলাক যে এনেকুৱা হৈ যায় কাটি কাটি যায় তাৰপিছত ক'লা ক'লা হৈ যায় লেতেৰা হৈ যায় খুব হৈছিল মোৰ তাৰপিছত ভাবিলোঁ নাই এনেকৈ নহ'ব খুব এইয়া কুকাৰী শ্ব'বিলাক চোৱা হ'লোঁ চাই পেলাই মানে তাত কি কি বস্তু ইউজ কৰে সেই গোটেই অৰ্ডাৰ দিলোঁ কটাৰীৰ পৰা আপোনাৰ নন ভেজ কাটা এই দা মায়ে কিমান কষ্ট কৰিছিল যিটোৱে কৈছিল সেইটোৱে ৰান্ধি দিছিলে এতিয়া মানে ফিল কৰো যে বাপৰে সহজ নহয় কিচেনৰ কাম আচ্ছা এতিয়াতো ৰোজাৰ মাহ ইফতাৰিটো সদায় বনাবলগীয়া হৈছে আজি কি বনাইছে আজি চিকেন বনাম এতিয়া আৰু এইপিনে পোলাও নিচিনাই এইটো পোলাও আৰু খিচিৰিৰ মাজত আৰু এইপিনে বুট ভাজি আছোঁ আৰু এইপিনে গাখীৰ গৰম দিলোঁ এওঁ বনাব এওঁৰ কাৰণে ৰাখি থৈছোঁ এইটো চেৱ বনাবলৈ ইমানে আৰু মানে সদায় কিবা নতুন এটা বনাব চেষ্টা কৰেনে মই নতুন মানে চেষ্টা কৰোঁ যিহেতুকে ইউটিউবত ইমানবিলাক এভেইলেবল হয় এতিয়া ভিডিঅ'জ গতিকে নতুন নতুন ট্ৰাই কৰি থাকোঁ কিন্তু খোৱা মানুহ আমাৰ ঘৰত নাই তেওঁ মানে বেছি ভজা পোৰা হওক বা বেছি এক্সপেৰিমেণ্ট কৰি বনোৱা আঞ্জা মানে খাই ভাল নাপায় নৰ্মেল দালি আলু পিটিকা এইবিলাকেই ভাল পায় বা চিকেন বা ফিছ এইখিনিয়ে ভাল পায় এক্সট্ৰা মানে কিবা এটা বনালে এনেই জাষ্ট টেষ্ট কৰিব আৰু আৰু ঠিকে মই মানে নিজে বনোৱা কি কোনবিধ খাই বেছি ভাল পায় যে এইটো মই একদম মানে যি এনি ডে মানে যিকোনো দিনে যদি বনাব দিয়ে খুব ভাল বনাব নিজে বনোৱা খাই মোৰ একোৱে ভাল নালাগে চুইগি বা কিমান মানে এনেকুৱা হৈছিলে যেতিয়া মই ফাৰ্ষ্ট ফাৰ্ষ্ট বিয়া হৈছোঁ ৰান্ধিবতো নাজানোৱে গোটেই ৰাতি ইউটিউব ভিডিঅ' চাই থাকোঁ মানে কালি ৰাতিপুৱা কি বনাম আৰু তেওঁ সোনকালে ওলাই যায় সোনকালে ওলাই যায় মানে সোনকালে ৰান্ধিব লাগিব গোটেই ৰাতিটো মোৰ মানে ষ্ট্ৰেছত যায় যে কালি কি হ'ব কি বনাম আৰু নিজে মানে ৰান্ধাৰ পিছত গোটেই খানাৰ স্মেলটো গুচি যায় ন ভিতৰত তেতিয়া মানে খাই ভাল নালাগে সেইকাৰণে মোৰ মানে চুইগি জিন্দাবাদ আৰু তেতিয়া বাট এতিয়া তেনেকুৱা নহয় এতিয়া খাব পাৰোঁ নিজে ৰন্ধাও খাব পাৰোঁ